nonsense ก็ปิดกันเลยกูพอยน้องตัวดูขอบยิ้มไปแล้วขอบมังคำนี่อ่ะนี่มังคำนี่আমি পাইছোহি গেটৰ ওচৰত আৰু ইয়াত আজি বহুত মানুহ মানে নিউ ইয়াৰ চেলিব্ৰেট কৰিবৰ কাৰণে আহিছে প্ৰায় এভাগ মানুহ এয়া গাড়ী জাম হৈ গৈছে এয়া এখন আমাৰ আমাৰ এইখন নতুনকৈ লৈছোঁ নহয় মই এখন নহয় কৈছোঁ নাই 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 এখন নহয় পাখি ইয়াতো বনাল তহঁতি চিধাই খোৱা বোৱা ভালে গলগে যে পোহা এটা হৈ আছে আকৌ দুফাবা নি কোন নালাগে নালাগে দুফাবা পাবা মই পৰিলে উঠিলে থাকি যাব নি আৰু ইয়াত আমাৰ হাতীও আছে আছে আমাৰ দেখাম এইয়া এইফালে উলিয়াই দিম আমি পজা দিলে মাথাত পৰিবলে মাথা ফুটি যাব কিন্তু আৰু ইয়াত এইফালে ধুনীয়াকে মোক বহিব নিদিয়ে মই ইয়াতে উঠো এইফালে ইয়াত ৰেষ্টুৰেণ্ট ন তাত ৰেষ্টুৰেণ্ট আছে ধুনীয়াকে আমাৰ মানুহকেইটা ক'লৈ গ'লগৈ আৰু ইয়াত ধুনীয়াকে গাৰ্ডেনিং কৰি থৈছে অ' হো দিছ ইজ নাইচ মজা লাগিছে ফটো ফটো পাম হেৰিটো গুচি যাওঁ আৰু এই কেঁচুৱা দুজনী একদম জোনলাত ফটো মাৰিবলৈ আহিছে দেই দলঙত চাওঁ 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 এয়া কপিছে এজনী গাইছ বহুত কপিছে দেই ল'ৰাক খালি ভালকৈ ধৰি দিবা এফালে চোৱা ধৰি নল'বা নল'বা এৰি নিদিবা দেই মোৰ ঘূৰাই যোৱা সেয়া সেয়াহে ওলমা দলঙত আমি উঠি এতিয়া নামিবলৈ লৈছোঁ দলং পলং দলং পলং এইবিলাক লগাই থাকে আৰু Thank you.
ইয়া দীপশিখা বাইদেউ ফটোগ্রাফার হয়ে গেলে ফেলে আমি এটা বাই বাই হে কইছ ইয়াবা বাই বাই কই দিয়া বাই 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 চালি গেল বাই সব চুপ কইলো বহে কালি না জানে তাই কই দিয়া তোমার চকুর কাজল করে মুখে পাগল রাতি রাতি ভাবি ভাবি ইমানে ধুনিয়া তুমি বগী তরা ইমানে ধুনিয়া তুমি ৰবান মৰ লগা মৰম জান মৰম মৰম জান চেনে মৰম জান কটুৱে নব হে মন নব মোলৈ ফুটবল খেলা দিদা বুঝো মই কিবা মই কিবা মই কিবা মই কিবা মই কিবা ডকাইত নে মই কিবা আগতে দুজনী অনা নে কালি গাইছিলে ইয়াৰ
আমি এতিয়া হস্পিটেলত খানা খাব আহিছো।